2019 চনৰ মাৰ্চত ষ্টাৰ্ট কৰিছিলোঁ। 50টা আৰিয়াৰ মুৰ্গীৰে আৰম্ভ কৰিছিলোঁ মই। তাৰে পিছত মই আনিলোঁ 100 পিছ লোকেল মুৰ্গী আৰু প্ৰায় 10 দিনমান পিছত আনিলোঁ 100টা খাকী কেম্বেল হাঁহ। এনেকৈ মই ফাৰ্মখন আৰম্ভ কৰিছিলোঁ। আৰম্ভ কৰি জীৱনত বহুত ঘাত প্ৰতিঘাত পাইছিলোঁ বা আৰ্থিক সংকটত ভুগিছিলোঁ, তথাপিও মানে বহুত ঘাত প্ৰতিঘাত নেওচি আজি এইখিনিলৈকে আহিবলৈ সক্ষম হৈছোঁ আৰু। আপুনি আমি জনাত ITI পাছ কৰিছে, তাৰপিছত আপুনি কেনেধৰণে কৰ্মজীৱন আৰম্ভ কৰিলে? মই 2011 চনত ITI পাছ কৰিছিলোঁ, ইলেক্ট্ৰিচিয়ান আছিল মোৰ ট্ৰেড। তাৰে পিছত মই কোম্পানীত কাম কৰিলোঁ, গুৱাহাটীত কৰিছিলোঁ বিকেনা কোম্পানীত, তাৰে পিছত কৰিলোঁ টিহুত কৰিলোঁ। 2019লৈকে মই মানে কোম্পানীতে কাম কৰি আছিলোঁ। তাৰে পিছত ভাবিলোঁ বোলে আৰু কোম্পানীতনো মানে কিমান কাম কৰিম, গতিকে এটা নিজাকৈ কিবা এটা বিজনেছ মানে আৰম্ভ কৰোঁ। তেনেকৈ ইউটিউবত কিছুমান ভিডিঅ' চালোঁ, তাৰে পিছত মই মানে ফাৰ্ম কৰিম বুলি মই এটা মানে ভাবিলোঁ মনতে। তাৰে পিছত মই মানে মুৰ্গীৰ ফাৰ্ম আৰম্ভ কৰিলোঁ, হাঁহ মুৰ্গী। এতিয়া মোৰ ফাৰ্মত আছে লোকেল মুৰ্গী, আৰিয়াৰ মুৰ্গী, হোৱাইট পেকিং হাঁহ, লোকেল হাঁহ আৰু আপোনাৰ আৰিয়াৰ মুৰ্গী আৰু টাৰ্কি আৰু ইনকিউবেটৰ মেচিন 3টা আছে। ইনকিউবেটৰ মেচিন নিজে মানে আপুনি পোৱালিবোৰ নিজে হেৰি কৰে? হয় হয়, মানে মোৰ নিজৰ মানে কণী প্ৰডাকশ্যন, মানে যিবিলাক মুৰ্গী মই ৰাখিছোঁ কণীৰ কাৰণে ৰাখিছোঁ, আৰু মই মানে সেইবিলাক কণীৰে মই হেডচিং কৰোঁ। লোকেল মুৰ্গীৰ পোৱালি দিওঁ, হাঁহৰ পোৱালি দিওঁ, এনেকৈ মই ছাপ্লাই দিওঁ। মোৰ আপোনাৰ ডিব্ৰুগড়, জৰহাট, শিৱসাগৰলৈকে পোৱালি গৈছে, আৰিয়াৰৰ পোৱালি যোৱা বছৰ গৈছে, এইবাৰ অৰ্ডাৰ আহিছে, মানে তেনেকৈ মানে ডেলিভাৰী দি দিওঁ। কিমান বছৰত কিমান তেনেকৈ ধৰণে পোৱালি দিব পাৰে আপুনি? মোৰ মানে প্ৰত্যেক সপ্তাহে সপ্তাহে মোৰ লোকেল মুৰ্গীৰ পোৱালি 200-300 পিছ মানে মই দিব পাৰোঁ। মানে আমাৰ যিখিনি মুৰ্গী কণী পাৰে মানে মোৰ সপ্তাহে সপ্তাহে মই বহাই থাকোঁ, বেটছ বাই বেটছ তেনেকৈ মই মানে দিব পাৰোঁ, সপ্তাহত 200-300 এনেকৈ মই দিব পাৰোঁ আৰু। যিখিনি আপুনি লোকেল মুৰ্গী ৰাখিছে, হয় খাদ্য কেনেকুৱা, কেনেধৰণে খাদ্য দিব লাগে? প্ৰথম অৱস্থাত মই লোকেল মুৰ্গীক মানে কিনা দানা খুৱাইছিলোঁ। তাৰে পিছত এতিয়া গম পালোঁ মানে আপোনাৰ যদি সকলো সময়তে যদি মই কিনা দানা মানে ব্যৱহাৰ কৰি থাকোঁ তেতিয়াহ'লে লাভৰ পৰিমাণটো অকণমান কমি যায়। সেইকাৰণে মই ভাবিলোঁ মই ঘৰুৱা পদ্ধতিত মানে লোকেল মুৰ্গী এতিয়া প্ৰতিপালন কৰি আছোঁ যোৱা বছৰৰ পৰা। এতিয়া মানে আপোনাৰ দানাৰ দামো বহুত বাঢ়ি গৈছে, এক টাইম মানে কিনা ফিট দিওঁ মই, তাৰে পিছত মই খিচাৰি বনাই দিওঁ, ধান চাউল বা কবি যিকোনো ধৰণৰ আমাৰ নেচাৰেল মানে খাদ্য মই ইহঁতক খুৱাওঁ, তেতিয়াহ'লে ইহঁতৰ স্বাস্থ্য ভালে থাকে আৰু মানে ইহঁতৰ যিটো মানে শক্তি সেই শক্তিটো ঠিকে থাকে, মানে বেমাৰ আজাৰে ইহঁতক এটেক কৰিব নোৱাৰে। স্থানীয় যিবোৰ কুকুৰা আছে সেইবোৰ কিমান দিনৰ ভিতৰত আপুনি বিকে, কিমান ওজনলৈ বিক্ৰী কৰে? মই 4 মাহ বয়স হ'লে বিক্ৰী কৰোঁ, মানে 4 মাহত 1 কেজি 400-1.5 কেজি ওজন হয় লোকেল মুৰ্গী। মই 4 মাহৰ মূৰে মূৰে মই বিক্ৰী কৰি থাকোঁ আৰু যিবিলাকে কণী পাৰি আছে সেইবিলাক মই 1 বছৰৰ মূৰে মূৰে মানে মই চেঞ্জ কৰোঁ, মানে নতুন ভৰাই দিওঁ, আৰু যিবিলাকৰ 1 বছৰ হ'ল সেইবিলাকক মই বিক্ৰী কৰি দিওঁ। আপুনি যিহেতু ITI পাছ কৰিলে, ইলেক্ট্ৰিচিয়ান পাছ কৰিলে, আপুনি এই বিষয়ত ফাৰ্মৰ অভিজ্ঞতা আপোনাৰ নাছিলে, এই বিষয়ত কিবা প্ৰশিক্ষণ পাইছে নেকি কিবা অনুষ্ঠানৰ পৰা? মানে এই সম্পৰ্কত মোৰ বিশেষকৈ আমি বাক্সা ডিষ্ট্ৰিক্টৰ কেভিকে ধন্যবাদ দিব লাগিব, তেখেতসকলে মোক বহুত মানে সহায় সহযোগিতা আগবঢ়াইছে, মানে বহুত উৎসাহ উদ্দীপনা দিছে আৰু টেকনিকেল ছাইডখিনি তেখেতসকলে মোক মানে চাই আছে, তেখেতসকলে সহায় কৰিছে। আজি তেখেতসকলৰ মানে ক'ব গ'লে তেখেতসকলৰ অনুপ্ৰেৰণাতে মই আজি এইখিনি ছাকচেছ হৈছোঁ। সমস্যা কিবা সমস্যা আছে নেকি আপোনাৰ এই ফাৰ্মখনত? ফাৰ্মখনত এতিয়ালৈকে কোনো অসুবিধা হোৱা নাই আৰু যদি কিছুমান মুৰ্গী যদি প্ৰব্লেম হয় তেতিয়াহ'লে আমি সিহঁতক এণ্টিবায়'টিক ব্যৱহাৰ কৰি দিওঁ বা আমি ঘৰুৱা পদ্ধতিত মানে এণ্টিবায়'টিক বনাওঁ, সেইবিলাক আমি খুৱাওঁ, তেতিয়া ভাল হৈ যায়।